নমস্কাৰ, আজিৰ অনুষ্ঠানলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আলোচনাৰ বিষয় হৈছে জ্যোতিপ্ৰসাদৰ নাটকৰ নাৰী চৰিত্ৰসমূহ। এই আলোচনাত আমাৰ লগত আছে আৰ্য বিদ্যাপীঠ মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ সহযোগী অধ্যাপিকা ডক্টৰ মঞ্জু গোস্বামী। বাইদেউ নমস্কাৰ। নমস্কাৰ বাইদেউ। জ্যোতিপ্ৰসাদৰ নাটকসমূহৰ বিষয়ে আমি সকলোৱে জানো আৰু তেওঁৰ সকলোকেইখন নাটকেই যথেষ্ট চৰ্চিত। আজি আমি আপোনাৰ পৰা জ্যোতিপ্ৰসাদৰ নাটকৰ নাৰী চৰিত্ৰসমূহ জ্যোতিপ্ৰসাদে কিদৰে চিত্ৰিত কৰিছে বা তেওঁ সেই নাটকসমূহত নাৰী চৰিত্ৰক তেওঁ কি দৃষ্টিভংগী দিব খুজিছে, অৰ্থাৎ তেওঁ নাৰীসমূহক কেনেদৰে উপস্থাপন কৰিব বিচাৰিছে। জ্যোতিপ্ৰসাদৰ নাটকত নাৰী চৰিত্ৰ, এইটো এটা খুব চৰ্চিত বিষয় আৰু খুব জনপ্ৰিয় বিষয়। হয়, ইতিমধ্যে আমি জানো যে জ্যোতিপ্ৰসাদে যিকেইখন কেইখন নাটক ৰচনা কৰিছিল, শোণিতকুঁৱৰীৰ পৰা লোভিতালৈকে, এই আটাইকেইখন নাটকতে তেওঁ নাৰী চৰিত্ৰসমূহ নতুন দৃষ্টিভংগীৰে চাইছে, নতুনত্ব তাত সোমোৱাইছে, পাশ্চাত্যৰ ভাৱধাৰাও তাত সোমাইছে। গতিকে আমি এই বিষয়ে আলোচনা কৰিম আৰু বিষয়টো সঁচাকৈয়ে বৰ ভাল বিষয়, সেইকাৰণে মই ধন্যবাদো জনাইছোঁ। জ্যোতিপ্ৰসাদ আগৰৱালাৰ হাততেই অসমীয়া নাট্য সাহিত্যত এটা নতুন যুগৰ সূচনা হৈছিল আৰু অসমীয়া নাট্য সাহিত্যও এই তেওঁৰ নাটকৰ যোগেদিয়ে বিশ্ব দৰবাৰতো স্থান পাইছে। জ্যোতিপ্ৰসাদ আগৰৱালাৰ প্ৰতিখন নাটকেই পৃথক বৈশিষ্ট্য আৰু নাট্যগুণেৰে ঐশ্বৰ্যশালী। আধুনিক অসমীয়া নাট্য সাহিত্যত আমি যিকেইখন বৈশিষ্ট্যপূৰ্ণ নাটক বা বিশিষ্ট নাটক বুলি ভাবোঁ, তাৰ ভিতৰত জ্যোতিপ্ৰসাদৰ নাটককেইখনৰ নাম আমি ল'বই লাগিব, কাৰণ তেওঁৰ শোণিতকুঁৱৰী, কাৰেঙৰ লিগিৰি, ৰূপালীম, লোভিতা বা তেওঁৰ অসম্পূৰ্ণ যিকেইখন নাটক আছে, প্ৰত্যেকখন নাটকতে জ্যোতিপ্ৰসাদৰ শিল্পীসত্তা, জ্যোতিপ্ৰসাদৰ বিপ্লৱীসত্তা, জ্যোতিপ্ৰসাদৰ নাৰীক দিয়া স্বাধীনতা, এই সকলোবিলাকে অতি সুন্দৰভাৱে প্ৰকাশিত হৈছে। আমি যদি অসমীয়া নাটকসমূহ চাওঁ, অসমীয়া নাটকসমূহতো পুৰুষ চৰিত্ৰৰ লগে লগে নাৰী চৰিত্ৰসমূহকো প্ৰাধান্য দি অহা দেখা গৈছে। আৰু আমি শংকৰদেৱৰ নাটসমূহ যদি চাওঁ, তাতো দেখা পাম যে একোগৰাকী নাৰীক তেওঁ স্থান দিছে একো একোজন নায়কৰ বিপৰীতে, আৰু কেতিয়াবা বেছি নাৰীকো তেওঁ স্থান দিছে। আৰু তাৰ পৰৱৰ্তী নাট্যকাৰসকলেও নাৰীক বিভিন্ন মহিমাৰে মহিমামণ্ডিত কৰিছে, লক্ষ্মীনাথ বেজবৰুৱা বা পদ্মনাথ গোহাঁই বৰুৱা বা তাৰ পৰৱৰ্তী নাট্যকাৰসকলেও নাৰীক তেওঁলোকৰ বিভিন্ন মহিমাৰে স্বমহিমাৰে তেওঁলোকে মহিমামণ্ডিত কৰিছে। গতিকে জ্যোতিপ্ৰসাদ আগৰৱালাৰ নাটকসমূহলৈ যদি আমি চাওঁ, তেতিয়াহ'লে দেখা পাম যে তেওঁ নাৰী চৰিত্ৰক যিখিনি বৈশিষ্ট্য, সেই বৈশিষ্ট্যখিনি মন কৰিবলগীয়া। তেওঁৰ শোণিতকুঁৱৰী নাটক, কাৰেঙৰ লিগিৰি নাটক, ৰূপালীম, লোভিতা, এই নাটককেইখনলৈ যদি আমি মন কৰোঁ, এই কথাৰ সত্যতা আমি পাম। জ্যোতিপ্ৰসাদ আগৰৱালাই নাটকৰ বিভিন্ন দিশলৈ অকল নতুনত্বই জানিছে এইটো কথা নহয়, তেওঁ নাটকত যিখিনি নাৰী চৰিত্ৰ ৰূপায়িত কৰিছে, সেই চৰিত্ৰবিলাকক নতুন দৃষ্টিভংগীৰে পাঠকৰ বা দৰ্শকৰ আগত তেওঁ তুলি ধৰিছে। আৰু তেওঁৰ নাটকৰ যিখন নাৰী সমাজ, সেইখন প্ৰগতিশীল সমাজৰ প্ৰতিনিধিস্বৰূপ। জ্যোতিপ্ৰসাদৰ সমাজ চেতনা আৰু প্ৰগতিশীল আদৰ্শ ধ্যান ধাৰণাও নাট্য সাহিত্যৰ মাজেৰে প্ৰকাশ পাইছে। আমি চাওঁ যে জ্যোতিপ্ৰসাদে মাত্ৰ 14 বছৰ বয়সতে 1925 চনত তেওঁ শোণিতকুঁৱৰী নাটকখন লিখিছিল আৰু এই নাটকতে তেওঁ পুৰণি ধ্যান ধাৰণা অতিক্ৰম কৰি আহি আধুনিকতাৰ শাৰীত স্থান পাইছে। সেইটো এইডোখৰত এটা প্ৰশ্ন আহে, হয় যে শোণিতকুঁৱৰীৰ তেওঁ যোনটো যি বয়সতে ৰচনা কৰিছিল, হয় তেওঁ সেই প্ৰতিভাপূৰ্ণ তেওঁ এটা সত্তাটোৰ কথা আমি তাতে গম পাওঁ আৰু তাৰ লগতে তাৰ এটা ৰোমান্তিকতা আছিল সেই নাটকখন আছে। গতিকে সেই ৰোমান্তিকতাৰ মাজত তেওঁ সেই যিটো বাস্তৱ যিটো উপলব্ধি তাত কি প্ৰকাৰে বাৰু প্ৰয়োগ কৰিছে, মানে সেই চৰিত্ৰকেইটাৰ মাজেদি কেনেকে কিবা প্ৰকাৰে কেনেকে ফুটি উঠে, কাৰণ তেওঁ এজন কিশোৰ, সেই কৈশোৰৰ কৈশোৰ স্থলতেতো ইমান ধুনীয়াকৈ বস্তুখিনি কেনেকৈ ফুটাই তুলিব পাৰিছে, সেইটো হৈছে তেওঁৰ স্বকীয় প্ৰতিভাৰ কথাই স্বকীয় প্ৰতিভাই হয়, কাৰণ শোণিতকুঁৱৰী নাটকৰ বিষয়বস্তু গ্ৰহণ কৰা হৈছিল অনন্ত কণ্ডলীৰ কোমৰ হৰণ আৰু পীতাম্বৰ কবিৰ উষা পৰিণয় কাব্যখনৰ মাজেদি। কিন্তু জ্যোতিপ্ৰসাদে তেওঁৰ নাটকত
কৰিছে কি যে বিষয়বস্তুৰ ফালৰ পৰা যদিও নাটকখন পুৰণি কিন্তু ইয়াৰ ভাববস্তু আৰু ৰূপ বস্তুত এটা ৰোমান্টিক ভাব সমৃদ্ধ ভাৱে দেখিবলৈ পোৱা গৈছে। সেইটো তেওঁ গঠন গাঁথনিটো কেনেকৈ তেওঁ তৈয়াৰ কৰিছে? গাঁথনিটোতো এনেই তেওঁ পুৰাণৰ পৰাই হৈছে, মানে কি আধুনিক যিটো আপুনি যিটো আধুনিক তাত যিটো ভাৱ ভাষা ছন্দ বা তেওঁলোকৰ নাটকৰ সংলাপ বা জ্যোতিষ দৰ্শন এই আটাইখিনি তাত ফুটি উঠাব পাৰিছে। নাটকৰ আৰম্ভণিতে আমি যদি চাওঁ যে অসমীয়া নাট্য সাহিত্যৰ বা অসমীয়া যিবিলাক থলুৱা গীত মাত, সেই থলুৱা গীত মাতো তেওঁ প্ৰয়োগ কৰিছে নাটকখনৰ আৰম্ভণিতেই। গছে গছে পাতি দিলে ফুলৰ শৰাই, এই গীতেৰে উষা আৰু চিত্ৰলেখাই ভুমুকি মাৰিছে। আৰু উষা পুৰাণৰ চৰিত্ৰ, কিন্তু পুৰাণৰ চৰিত্ৰ হ'লেও তেওঁ নাটকত কিন্তু উষাৰ প্ৰেমৰ উন্মাদনাৰ যি প্ৰবল সুত বৈছে সেয়া আমাৰ সমকালীন সাহিত্যত প্ৰতিফলিত হোৱা ৰোমান্টিক প্ৰেম। গতিকে উষা অনিৰুদ্ধৰ মাজত যিখিনি প্ৰেম বা তেওঁলোকৰ প্ৰণয় কাহিনী দেখুৱাইছে সেইখিনি যদিও পুৰাণৰ কাহিনী, সেইখিনিত কিন্তু জ্যোতিপ্ৰসাদে ৰোমান্টিকতাৰ এটা বা অসমীয়া সমকালীন সাহিত্যৰ যি ৰোমান্টিক ভাৱধাৰা সেই ভাৱধাৰাটো তেওঁ কিন্তু উলিয়াই আনিছে। আৰু উষাৰ চৰিত্ৰ যদি বিশ্লেষণ কৰা যায় তেতিয়াহ'লে আমি দেখা পাম পুৰাণৰ চৰিত্ৰ, কিন্তু জ্যোতিপ্ৰসাদে এগৰাকী আধুনিক মনৰ ৰোমান্টিক প্ৰেমিকাৰ নিচিনা তেওঁ নাটকত তুলি ধৰিছে। আৰু আধ্যাত্মিক ভাৱৰ নাৰী চৰিত্ৰটিক আধুনিক বুলেৰে সজাই তোলাত জ্যোতিপ্ৰসাদৰ আধুনিক ৰোমান্টিক ভাৱৰ আদৰ্শও প্ৰতিফলিত হোৱা দেখিবলৈ পোৱা গৈছে। আৰু নাটকত আমি দেখিবলৈ পাইছোঁ যে পূৰ্ণ যৌৱনা উষাই অগ্নিগড়ত বন্দিত্ব কটাইছে, তেওঁ বলীয়া ভোমোৰাৰ গুঞ্জনত তেওঁ বলীয়া হৈ পৰিছে। নাট্যকাৰে উষাৰ প্ৰণয়লীলা আৰু মানসিক অৱস্থা চিত্ৰণত অধিক গুৰুত্ব দিছে। আৰু উষাই যেতিয়া সপোনত অনিৰুদ্ধ কোঁৱৰক দেখা পাইছে আৰু দেখা পাই তেওঁ আকুল হৈ পৰিছে, যৌৱনৰ উন্মাদনাত উষাই সখীয়েক চিত্ৰলেখাক মনৰ গোপন কথাখিনি বিৱৰি কৈছে আৰু সেই সপোন কোঁৱৰক তেওঁ হৃদয়ত স্থানো দিছে। আৰু চিত্ৰলেখা তেওঁলোকৰ যি মিলন দুটি বুলি আমি ক'ব পাৰোঁ, জ্যোতিপ্ৰসাদৰ আন এটা চৰিত্ৰ অতি সুন্দৰ চৰিত্ৰ নাটকত দেখা দিছে, সেইটো বৰ গতিশীল চৰিত্ৰ, গতিশীল চৰিত্ৰ। আৰু গোটেই নাটকখনত চিত্ৰলেখাৰ এগৰাকী পৌৰাণিক নাৰীৰ স্থান লাভ কৰি আধুনিক চৰিত্ৰৰে তেওঁ তাত জ্যোতিপ্ৰসাদে তাত তেওঁ উপস্থাপন কৰিছে। আৰু কেতিয়াবা এনেকুৱা ভাৱ হয় যেতিয়া সেই নাটকখন যেতিয়া পঢ়া হয় তেতিয়া পঢ়ি যাওঁ তেনেকুৱা ভাৱ হয় যেন মানে এটা অলপ দুধুৰ মুধুৰ পৰা যায় যে নাটকখনৰ নায়িকা উষা নে চিত্ৰলেখা, কাৰণ যিটো চিত্ৰলেখা উষাতকৈ অধিক গতিশীল। আচলতে উষাৰ চৰিত্ৰটো যদিও নায়িকা হিচাপে দেখুওৱা হৈছে শোণিতকৰী হিচাপত, কিন্তু উষাৰ চৰিত্ৰতকৈ চিত্ৰলেখাৰ চৰিত্ৰটো জ্যোতিপ্ৰসাদে ইয়াত বেছি সুন্দৰভাৱে চিত্ৰিত কৰিছে। নিশ্চয় কিবা এটা উদ্দেশ্য নথকা নহয়। আচলতে চিত্ৰলেখাৰ চৰিত্ৰৰ মাজেৰে জ্যোতিপ্ৰসাদৰ যি শিল্পী সত্তা সেই শিল্পী সত্তাখিনি প্ৰকাশ পাইছে। আমি চিত্ৰলেখাৰ চৰিত্ৰটো যেতিয়া আলোচনা কৰিম এই বিষয়লৈকে আহিম, এতিয়া আমি অকণমান উষাৰ বিষয়ে কৈছোঁ যে উষাই যেতিয়া অনিৰুদ্ধক সপোনত দেখা পাইছে তেওঁ সেই সপোন কোঁৱৰক পাবলৈ একেবাৰে উদ্বাউল হৈ পৰিছে, তেওঁৰ প্ৰাণৰ সখী উষা চিত্ৰলেখাৰ আগত সেই সকলো কথা বৰ্ণনা কৰিছে। আৰু উষাৰ সংলাপত অনিৰুদ্ধক যে তেওঁ হৃদয়ত স্থান দিছে সেই কথাখিনি অতি স্পষ্টভাৱে প্ৰকাশ পাইছে। মই অকণমান এটা সংলাপ ইয়াতে কৈ দিছোঁ, তেতিয়া সেই কথাখিনিৰ স্পষ্টতাটো প্ৰমাণ হ'ব। উষাই কৈছে যে সেই সুন্দৰ অনুপম মূৰ্তি সপোনতে উটি আহিছিল, তেওঁ কোন তেওঁ কোৰ মই ক'ব নোৱাৰোঁ, কিন্তু তেওঁ মোৰেই। উষাই অনিৰুদ্ধক আপোন কৰি ল'লে। আচলতে গোটেই পৌৰাণিক কথাখিনি, জ্যোতিপ্ৰসাদৰ নাটক, গোটেই নাটকখিনি আচলতে সংলাপখিনি কাব্যিকেই, আৰু গোটেই ৰূপালীমৰ পৰা আদি কৰি গোটেই সংলাপখিনি তেওঁৰ কাব্যিকেই। গতিকে আমি উষাৰ চৰিত্ৰটো তেনেদৰে পাইছোঁ। আপুনি ইতিমধ্যে কৈছে যে চিত্ৰলেখাৰ চৰিত্ৰটো গতিশীল চৰিত্ৰ, নাটকত চিত্ৰলেখাই বলিষ্ঠ ভূমিকা গ্ৰহণ কৰিছে। বৈষ্ণৱ কবি অনন্ত কণ্ডলীয়ে চিত্ৰলেখাক যাদৱ কুমাৰ গদৰ লগত বিয়া হোৱাও দেখুৱাইছে। আৰু জ্যোতিপ্ৰসাদে পীতাম্বৰ কবিৰ দৰে উষাৰ প্ৰয়োজনতহে চিত্ৰলেখাক অংকন কৰিছে, কাৰণ উষাৰ চৰিত্ৰটো সুন্দৰভাৱে প্ৰতিফলিত কৰিবলৈ চিত্ৰলেখাৰ বাহিৰে আন কোনো হ'ব। তাৰমানে আমি এনেকৈ ক'ব পাৰোঁ নেকি বাৰু যে মানে চিত্ৰলেখাৰ চৰিত্ৰটো নাথাকিলে আমাৰ উষা চৰিত্ৰটো তাৰ যিটো চিত্ৰ সম্পূৰ্ণ নিষ্প্ৰভ হৈ যাব, গতিকে পৰস্পৰৰ মানে পৰস্পৰ পৰিপূৰক। আৰু আচলতে চিত্ৰলেখা অবিহনে উষাৰ চৰিত্ৰটো নিষ্প্ৰভ হ'বই, কাৰণ তেওঁলোকৰ মিলন দুটি হিচাপে থিয় দিছে, উষা আৰু অনিৰুদ্ধৰ মিলন দুটি হিচাপে থিয় দিছে।
গতিকে জ্যোতিপ্ৰসাদৰ চিৰন্তন শিল্পী সত্তা আৰু অপ্ৰকাশিত বেদনা চৰিত্ৰটোৰ মাজেৰে প্ৰকাশ পাইছে। আৰু চিত্ৰলেখা চৰিত্ৰটোক জ্যোতিপ্ৰসাদে এনেদৰে সজাইছে যে তেওঁ দৃঢ়মনা, এগৰাকী বিদুষী, বুদ্ধিমতী, মায়াবিনী আৰু মহৎ ত্যাগৰ এগৰাকী যুৱতী হিচাপে। আৰু এইখিনিতে আমি আৰু এটা কথালৈ আহিব পাৰোঁ যে শ্বেক্সপিয়াৰৰ যিখন টেম্পেষ্ট নাটক আছে, টেম্পেষ্ট নাটকখনত এৰিয়েলে ফাৰ্ডিনেণ্ডক প্ৰেমিকা মিৰাণ্ডাৰ ওচৰলৈ লৈ অহাৰ দৰে চিত্ৰলেখায়ো নৃত্য, গীত আৰু চিত্ৰবিদ্যাৰে অনিৰুদ্ধক উষাৰ ওচৰলৈ লৈ আহিছে। গতিকে এই ক্ষেত্ৰত আমি শ্বেক্সপিয়াৰৰ কিছু প্ৰভাৱ জ্যোতিপ্ৰসাদৰ নাটকত পৰিছে বুলি ক'ব পাৰোঁ। হয়, আৰু গোটেই নাটকখনৰ সূত্ৰধাৰ হ'ল চিত্ৰলেখা। চিত্ৰলেখাই নাটকখনৰ সূত্ৰ ধৰিছে আৰু জ্যোতিপ্ৰসাদৰ সৌন্দৰ্য, চিৰন্তন সৌন্দৰ্যৰ পিপাসাৰ এটা চৰিত্ৰ বুলি আমি ক'ব পাৰিছোঁ। আৰু নাটকখনৰ আৰম্ভণিতে চিত্ৰলেখাই পদুম কলি নাচ, চিত্ৰলেখাৰ আৰু জ্যোতিপ্ৰসাদৰ যি সুন্দৰৰ সাধনাৰ অভিব্যক্তি, সেই অভিব্যক্তিটো ফুটি ওলাইছে। আৰু পুৰাণৰ যিগৰাকী অপেশ্বৰী মায়াবিনী নৃত্যপতিয়সী চিত্ৰলেখা নাটকত কিন্তু জ্যোতিপ্ৰসাদে আধুনিক ধৰণে সজায়। নাটকত তেওঁক নৃত্য, গীত আৰু চিত্ৰশিল্পী আৰু চিত্ৰ বিক্ৰেতা হিচাপেহে নাটকত তেওঁ প্ৰয়োগ কৰিছে বা চিত্ৰলেখাক তেনেদৰে সজাইছে। তেওঁ নাটকত পদুমকলি নাচ নাচিছে, গীত গাইছে আৰু চিত্ৰশিল্পী হিচাপে প্ৰকাশো কৰিছে। অনিৰুদ্ধক আমি পুৰাণত পাইছোঁ যে অনিৰুদ্ধক হৰণ কৰি আনিবলৈ তেওঁ হৰণলোকি মায়া শিকিছিল, কিন্তু জ্যোতিপ্ৰসাদে অলৌকিক সকলোখিনি পৰিহাৰ কৰিছে। পৰিহাৰ কৰি অনিৰুদ্ধক হৰণ কৰি আনিবলৈ যোৱা চিত্ৰলেখাই সৰস্বতী নৈৰ পাৰত যি স্বগতোক্তি কৰিছে তাত জ্যোতিপ্ৰসাদৰ সকলোখিনি শিল্পী সত্তা অতি সুন্দৰভাৱে প্ৰকাশ পাইছে। চিত্ৰলেখাক জ্যোতিপ্ৰসাদে এনেদৰে সৃষ্টি কৰিছে যে তেওঁৰ মাজেৰে সীমাহীন সৌন্দৰ্য, জ্যোতিপ্ৰসাদৰ সীমাহীন সৌন্দৰ্য তাত প্ৰতিফলিত হৈছে। আৰু আনকি উষা অনিৰুদ্ধৰ যেতিয়া মিলন হৈছে, দুয়োজনকে পাইছে, প্ৰেমত আত্মহাৰা হৈছে, তেতিয়া উষা অনিৰুদ্ধ আনকি চিত্ৰলেখাক বিবাহ বন্ধনত আবদ্ধ হ'বলৈও অনুৰোধ কৰিছে। আনকি চিত্ৰলেখাক তেওঁলোকে প্ৰশ্ন ভাল পোৱাৰ কথা যেতিয়া সুধিছে, তেতিয়া চিত্ৰলেখাই কেনেকৈ উত্তৰ দিছিল জানানে? আমি সংলাপটো এনেদৰে পাইছোঁ, ভালটো সকলোকে পাওঁ কাৰণ শিল্পীয়ে সকলোকে ভাল পায়। গতিকে এই যিখিনি কথা ক'লে আৰু এই যিখিনি সংলাপ জ্যোতিপ্ৰসাদে চিত্ৰলেখা চৰিত্ৰটোত দিলে, জ্যোতিপ্ৰসাদৰ শিল্পচেতনা, শিল্পসত্তা চিত্ৰলেখাত বিলীন হৈ পৰিছে। গতিকে আমি চিত্ৰলেখাৰ চৰিত্ৰটোত জ্যোতিপ্ৰসাদৰ এগৰাকী মিলন দুটি হিচাপে দেখুৱাইছে আৰু জ্যোতিপ্ৰসাদৰ সকলো শিল্পী সত্তা, জ্যোতিপ্ৰসাদৰ শিল্প সাধনা, জ্যোতিপ্ৰসাদৰ থলুৱা গীত মাতৰ যি লিপচা, এই আটাইখিনিয়ে আমি শোণিতগুৰি নাটকত প্ৰতিফলিত হোৱাটো দেখিবলৈ পাইছোঁ। জ্যোতিপ্ৰসাদৰ এই দুটি চৰিত্ৰৰ বাহিৰেও শোণিতগুৰি নাটকত আৰু দুটি চৰিত্ৰ আছে, নাৰী চৰিত্ৰ আছে। যদিও সেই নাৰী চৰিত্ৰ দুটিয়ে বিশেষ অৰিহণা যোগোৱা নাই, তথাপিও আমি ক'ব পাৰোঁ যে উষাৰ মাতৃ মধুমতীৰ চৰিত্ৰ, মধুমতীক এগৰাকী স্নেহশীলা মাতৃ হিচাপে দেখুওৱা হৈছে। তেওঁ অগ্নিগড়ত থকা উষাক লগ ধৰিবলৈ গৈছে, উষা চিত্ৰলেখাৰ মংগল বাতৰি সুধিছে, আৰু যেতিয়া কুজিবুৰীয়ে উষা অনিৰুদ্ধৰ মিলনৰ কথা আহি মধুমতীক জনাইছেহি, মধুমতীয়ে জীয়েকৰ অমংগল হ'ব বুলি ভাবি কুজিক দঢ়াই দঢ়াই বানৰজাক সেই কথাটো ক'বলৈ মানা কৰিছে। আৰু কুজিয়ে মানা কৰা স্বত্তেও কুজিয়ে হয়তো কৈ দিব পাৰে নেকি এইবুলি তেওঁৰ মনত সন্দেহ হৈ কুজিক তেওঁ মুকুতা, নিজৰ মুকুতামালাডালো উপহাৰ দিছে। গতিকে এনে ক্ষেত্ৰত মধুমতীক আমি এগৰাকী সৰল মনৰ স্নেহশীলা মাতৃ হিচাপে দেখিবলৈ পাওঁ। আৰু জ্যোতিপ্ৰসাদে হয়তো তেনেকুৱা এটা ধাৰণাৰে মধুমতীক তেওঁ সৃষ্টি কৰিছে। আৰু আনটো চৰিত্ৰ মই কুজিৰ কথা ক'লোঁ যে কুজিবুঢ়ীৰ যিটো চৰিত্ৰ বা কুজিৰ যিটো চৰিত্ৰ দিছে, সেই চৰিত্ৰটো জ্যোতিপ্ৰসাদে নাটকখনৰ এটা হাস্যৰসৰো সৃষ্টি কৰিছে। কুজি অগ্নিগড়ত উষাৰ ৰখীয়া হৈ আছে, কিন্তু যেতিয়া তেওঁ গম পালে বা এওঁলোকৰ লগত উষা চিত্ৰলেখা বা আন আন পত্ৰলেখা আন আন সখীসকলৰ ৰগৰো কৰিছে, চিত্ৰলেখা বা আন সখীসকলে কুজিক নানা ঠাট্টা মস্কৰাও কৰিছে, কিন্তু কুজিয়েও সেইবিলাকত অতি সুন্দৰভাৱে ভাগ লৈছে, কিন্তু যেতিয়া তেওঁ দেখিলে যে এজন যুৱকে আহি উষাৰ সৈতে
প্ৰণয়পাশত আবদ্ধ হৈছে, গতিকে সেই কথাখিনি তেওঁ বাণৰজাক ক'বলৈ ইচ্ছা কৰিছে। কাৰণ তেওঁৰ মনত এটা আশা পুহি ৰাখিছে যে তেওঁ কিজানিবা এই কথাষাৰ ক'লে বাণৰজাৰ পতেশ্বৰীয়ে হ'ব পাৰে। গতিকে তেওঁৰ যদি মনৰ দুৰাশা বা দূৰ মানে লিপচা, সেই লিপচাটো নাটকত সুন্দৰভাৱে দেখুৱাইছে। গতিকে তেওঁ সাজু কাচি আহিছে, বাটত নাপিতক লগ পাইছে, গণকক লগ পাইছে, গণকক তেওঁ মংগল চোৱাইছে, নাপিতৰ পৰা আইনাখন লৈ তেওঁনো কিমান সুন্দৰ হ'ব পাৰিছে, তেওঁ ধুনীয়া হ'ব পাৰিছেনে নাই, তামোল এখন খাইছে, নিজে এটা নাচ এপাক মাৰি দেখুৱাইছে। গতিকে এনেকুৱা চৰিত্ৰৰ মাজেৰে কুজি চৰিত্ৰটোক নাট্যকাৰে অতি সুন্দৰভাৱে সৃষ্টি কৰিছে। আৰু এনেকুৱা ভাৱে সেই চৰিত্ৰটোৰ লগত আজিৰ সময়ৰ কিছুমান স্বাৰ্থান্বেষী মানুহৰ চৰিত্ৰৰ বহুত মিল আছে। আছে, কাৰণ ধৰক কুজিয়ে যদিও ৰখীয়া হিচাপে গৈছে, কিন্তু তেওঁৰ মনত এটা মানে অভিলাষো আছে যে তেওঁ কিজানিবা ৰজাক এই কথাখিনি লগাই দিলে ৰাজপতেশ্বৰীও হ'ব পাৰে। গতিকে তেওঁ মালা, তেওঁ মানে নিজেই কৈছে যে মুকুতা মালাডাল পালোঁ, কিন্তু আৰু ৰজাক ক'লে মই আকৌ ৰাজপতেশ্বৰীয়ে হ'ব পাৰোঁ। গতিকে সেই যিটো আশা, সেই আশাটো কুজিৰ চৰিত্ৰৰ মাজেৰে দেখুওৱা হৈছে। গতিকে আমি শোণিতকৰী নাটকত উষাৰ চৰিত্ৰ পালোঁ, চিত্ৰলেখাৰ চৰিত্ৰৰ মাজেৰে জ্যোতিপ্ৰসাদ আগৰৱালাৰ যি শিল্পী সত্তা বা তেওঁৰ যি মহান, আনকি চিত্ৰলেখাৰ চৰিত্ৰৰ মাজেৰে জ্যোতিপ্ৰসাদে উষাৰ প্ৰতি থকা তেওঁৰ যি সখীগত প্ৰাণা, যিটো মন, সেই মনটো দেখুৱাইছে। আৰু তেওঁ গোটেইখিনি ত্যাগ কৰিছে, কাৰণ তেওঁ কেনেকুৱা এটা অৱস্থাৰ মাজেৰে গৈ দ্বাৰকাত উপস্থিত হৈছে, অনিৰুদ্ধক তেওঁ চিত্ৰ বিক্ৰেতা হিচাপে গৈ অনিৰুদ্ধৰ পৰা তেওঁ গোটেইখিনি কথা আদায় কৰি লৈছে, আৰু উষাৰ কথা তেওঁ জনাইছে আৰু অনিৰুদ্ধক তেওঁ লগত আহি লৈছে। এই নাটকখনৰ প্ৰধান চৰিত্ৰ উষা আৰু চিত্ৰলেখা, কিন্তু এতিয়া আপুনি মোক সুধিছিলে যে নায়িকা কাক বুলিব পাৰি, গতিকে যদিও উষাক নায়িকা হিচাপে লোৱা হৈছে, চিত্ৰলেখাই গোটেই নাটকখনৰ সূত্ৰডাল ধৰিছে। আৰু সেইকাৰণে চিত্ৰলেখাক এটা গতিশীল চৰিত্ৰ বুলি ক'ব পাৰোঁ। আৰু চিত্ৰলেখাৰ চৰিত্ৰৰ মাজেৰেই জ্যোতিপ্ৰসাদে তেওঁৰ সুন্দৰ বা তেওঁৰ ত্যাগৰ আদৰ্শ দেখুৱাইছে, যিখিনি তেওঁৰ পিছৰ নাটকখন কাৰেঙৰ লিগিৰি যিখন নাটক, সেই নাটকখনত প্ৰতিফলিত হৈছে। চৰিত্ৰটো তেওঁ যিটো শিল্পী সত্তাটো, এই শেৱালীৰ মাজেদি আৰু অলপ বিকশিত হৈছে নেকি? শিল্পী সত্তাটোতো কিছু পৰিমাণে হৈছে, আৰু ত্যাগৰ যিটো মহত্ব, সেই মহত্বটো আৰু অধিক তাত মানে প্ৰসাৰিত হৈ গৈছে, অধিক উদ্ভাসিত হৈ গৈছে, অধিক উদ্ভাসিত হৈছে, হয়। কাৰণ চিত্ৰলেখাই সখীৰ কাৰণে যিখিনি ত্যাগ কৰিলে, কাৰেঙৰ লিগিৰিটো শেৱালীয়ে তেওঁ নিজৰ প্ৰিয়জনৰ কাৰণে সেইখিনি ত্যাগ কৰিছে, আত্মত্যাগ। গতিকে সেই তেনেদৰে পিছৰ নাটক ৰূপালীমলৈ যদি আমি যাওঁ, ৰূপালীমলৈ সেই ত্যাগ আকৌ বিকশিত হৈছে। আকৌ লভিতা চৰিত্ৰৰ মাজেৰে পিছৰ নাটক যিখন আমি পাম, লভিতা চৰিত্ৰ, সেই লভিতাৰ চৰিত্ৰত সেইটো মানে আৰু মানে আপোনাৰ উচ্চৰ পৰা উচ্চতৰ দেখাত্ম বোধ, হয়, সেইটো মানে একদম উচ্চতম এটা শীৰ্ষবিন্দু লাভ কৰিছে, যিটো আত্মত্যাগ বা যিটো প্ৰেম। আৰু সেই প্ৰেমটো ইয়াত মানে আপোনাৰ ক্ষুদ্ৰ মানে ব্যক্তিৰ পৰা পাৰ হৈ গৈ সেইটো সমষ্টি, একেবাৰে সমষ্টি একদম মানে বিশাল এটা মানে পৰিসৰ এটা গুচি গৈছে, আৰু একেবাৰে দেখাত্মবোধত পৰিণত হৈ গৈছে। অৰ্থাৎ জ্যোতিপ্ৰসাদৰ যিখিনি ধৰক দেশপ্ৰেম, তেওঁৰ বিপ্লৱী সত্তা, লোভিতাত সেইখিনি শেষ হৈছে গৈ। গতিকে আমি কালমিনেশ্যন পইণ্ট, শীৰ্ষবিন্দু বুলি যিটো কওঁ, হয় এতিয়া বাইদেউ আমি হেৰি কথালৈ আহোঁ, আমি এতিয়া কাৰেঙৰ লিগিৰি কথালৈ আহোঁ, কাৰেঙৰ লিগিৰি কথালৈ আহোঁ। গতিকে আমি শোণিতকৰী নাটক এইখিনিতে সামৰিছোঁ। গতিকে কাৰেঙৰ লিগিৰিত জ্যোতিপ্ৰসাদে তেওঁৰ যিখিনি নাৰী চৰিত্ৰ, সেই নাৰী চৰিত্ৰসমূহকনো কেনেকৈ প্ৰাধান্য দিছে, সেইখিনিলৈকে আমি এতিয়া আহিম। জ্যোতিপ্ৰসাদৰ দ্বিতীয় নাটকখন হ'ল কাৰেঙৰ লিগিৰি, আৰু এই নাটকখন নাট্যগুণৰ ফালৰ পৰা এখন বিশিষ্ট নাটক, আৰু জ্যোতিপ্ৰসাদৰ শিল্পসাধনৰ উজ্জ্বল স্বাক্ষৰ এই নাটকখনেই কিন্তু বহন কৰিছে। আৰু এই নাটকখনত আমি দেখিবলৈ পাইছোঁ যে পুৰণি আৰু নতুনৰ মাজত সংঘটিত যি বিৰোধ, ৰাজমাও, সুন্দৰ কোঁৱৰ, কাঞ্চন কুমাৰী, এইসকলৰ যি বিৰোধ, এই বিৰোধখিনি জ্যোতিপ্ৰসাদৰ আদৰ্শৰ সংঘাত তাত প্ৰতিস্ফুট বা পৰিস্ফুট হৈছে। নাটকখনত ৰাজমাও আৰু সুন্দৰ কোঁৱৰৰ যি বাদানুবাদ, সেই বাদানুবাদৰ মাজেৰে জ্যোতিপ্ৰসাদে সমাজৰ ৰূপান্তৰৰ ক্ষেত্ৰত বাধাৰ সৃষ্টি কৰিব পৰা যি বিপদ আপদ, সেই বিপদ আপদৰ ইংগিত দিছে। আৰু চৰিত্ৰৰ যি স্পষ্টতা আৰু আবেদন সংলাপ, এই আবেদন সংলাপ আৰু চৰিত্ৰৰ স্পষ্টতায়ো কিন্তু কাৰেঙৰ লিগিৰিক মহত্ব প্ৰদান কৰিছে। গতিকে কাৰেঙৰ লিগিৰিৰ নাৰী চৰিত্ৰলৈ যদি আমি চাওঁ, তেতিয়াহ'লে কাঞ্চন কুমাৰী, শেৱালী, ৰাজমাও, এই তিনিটা চৰিত্ৰই নিজৰ নিজৰ বৈশিষ্ট্যৰে নাটকত ভাগ লৈছে।
নায়ক সুন্দৰ কোঁৱৰ নাৰী বিদ্বেষী, তেওঁ বিয়া কৰাব নোখোজে। কিন্তু ৰাজমাৰ ইচ্ছানুসাৰি সম্ভ্ৰান্ত বংশৰ বুঢ়াগোহাঁইৰ জীয়ৰী কাঞ্চনমতীৰ লগত তেওঁৰ বিবাহ হৈছে। সুন্দৰ কোঁৱৰে বিয়াৰ ক্ষেত্ৰত এটা বৈৰাগী মন লাভ কৰিছে। বিয়া আৰু তিৰোতা দুয়োটাকে তেওঁ আৱৰ্জনা বুলি ভাবে। কিন্তু নাটকখনত সুন্দৰ কোঁৱৰৰ নাৰী বিদ্বেষৰ কোনো কাৰণ প্ৰকাশ পোৱা নাই। কিন্তু সমাজৰ যি আওপুৰণি নীতি নিয়মৰ বাবে সুন্দৰ কোঁৱৰ সংঘৰ্ষত নামি পৰিছে আৰু পুৰুষানুক্ৰমে চলি অহা যি বিবাহৰ বিৰোধিতা কৰিছে, আৰু তেওঁৰ সেই অভিমানী মনটো কাঞ্চন কুমাৰ যেতিয়া কাঞ্চন কুমাৰীক বিয়া কৰাইছে আৰু তেওঁ যেতিয়া গম পাইছে যে কাঞ্চন কুমাৰীয়ে অনংগৰামক ভাল পায়, তেতিয়া তেওঁ সেই অনংগৰামৰ ওচৰত কাঞ্চনমতীক তেওঁ সমৰ্পণো কৰিছে। তাৰপিছত দেখা গৈছে যে আন এগৰাকী নাৰী কাৰেঙৰ লিগিৰি তেওঁ শেৱালী, আৰু কাৰেঙৰ লিগিৰিকো আভিজাত্যৰ মোহে কাৰেঙৰ লিগিৰি শেৱালীক আপোন কৰাত বাধা দিছে। যদিও পিছত শেৱালীৰ মৃত্যুৱে নাৰীৰ প্ৰেম আৰু সৌন্দৰ্য মুক্তকণ্ঠে স্বীকাৰ কৰাত সহায় কৰিছে। শেৱালীক যেতিয়া নিৰ্বাসন দিয়া হৈছে বা শেৱালীৰ যেতিয়া মৃত্যু হৈছে, সুন্দৰ কোঁৱৰৰ অন্তৰত গুপুত ভালপোৱা আবেগৰ ঢল বাগৰি পৰিছে। গতিকে আমি চৰিত্ৰ দুটালৈ যদি চাওঁ, কাঞ্চন কুমতী আৰু শেৱালী, মই প্ৰথমতে কাঞ্চন কুমাৰীৰ চৰিত্ৰটোকে আহিছোঁ, যে কাঞ্চন কুমাৰীৰ নতুন যুগৰ মুক্ত মনৰ স্বাধীন নাৰী। কাঞ্চনমতী সংযমী, যুক্তিবাদী আৰু স্পষ্টবাণীনী। জ্যোতিপ্ৰসাদে প্ৰতিখন নাটকতে তেওঁ নাৰী চৰিত্ৰসমূহক নিজস্ব স্বাধীনতা দিছে আৰু স্পষ্টবাদী যুক্তিবাদী মন এটা তেওঁ আনিবলৈ চেষ্টা কৰিছে। আৰু আমি কাৰেঙৰ লিগিৰিৰ কাঞ্চন কুমাৰীৰ জৰিয়তে সেই চৰিত্ৰটোৰ কথা আমি গম কৰিব পাৰিছোঁ। হয়, জ্যোতিপ্ৰসাদে দেখুৱাইছে যে কাঞ্চন কুমাৰীয়ে সুন্দৰ কোঁৱৰক বিয়া কৰায়ো মনৰ সকলো কথা তেওঁ মুক্তকণ্ঠে স্বামীক ক'বলৈ কিন্তু সংকোচ কৰা নাই। তেওঁ যে অনংগৰামক ভাল পায় সেই কথা সুন্দৰক তেওঁ বিয়াৰ পিছত স্পষ্টভাৱে জনাই দিছে। কিন্তু নাটকত দেখুওৱা হৈছে যে তেওঁ দুৰ্বল, কাৰণ সমাজলৈ ভয় কৰি আৰু পিতৃ মাতৃ সমাজৰ প্ৰভুত্ব তেওঁ মানি লৈছে। তেওঁ অনংগৰামক স্বাধীনভাৱে মানে আপোন কৰি ল'ব পৰা নাই। কিন্তু বিয়াৰ পিছত যেতিয়া সুন্দৰ কোঁৱৰৰ লগত তেওঁৰ বিয়া হৈছে, তেওঁ যুক্তিপূৰ্ণ প্ৰতিবাদ কৰিছে। কাঞ্চনমতীক তথাগঠিত ভাৰতীয় আদৰ্শৰ প্ৰতিনিধি হিচাপে জ্যোতিপ্ৰসাদে সজাই তুলিছে আৰু তেওঁ ব্যক্তিৰ নিজস্ব কথাতকৈ সমাজৰ নীতিৰ ওচৰত বেছি সচেতন হোৱাটো তেওঁক দেখুৱাইছে। আৰু যেতিয়া অনংগই তেওঁক প্ৰেমৰ আহ্বান জনাইছে, কাঞ্চনমতীয়ে কিন্তু সেই আহ্বান মানি ল'ব পৰা নাই, কাৰণ তেওঁ সমাজলৈ ভয় কৰে। তেওঁ কৈছে, মই অকণমান সংলাপটো ইয়াতে কৈ দিওঁ, কাঞ্চনমতীয়ে কৈছে যে সমাজৰ নিয়ম যে মাক বাপেকীয়ে নিজৰ ইচ্ছাৰে জাগ দিব, জীয়েকে কোনো প্ৰতিবাদ নকৰাকৈ তালৈকে যাব লাগিব। নাটকখনৰ তৃতীয় দৰ্শন, প্ৰথম অংকৰ তৃতীয় দৰ্শনত এই কথাখিনি কোৱা হৈছে। তেতিয়া কাঞ্চনৰ এই কথাত অনংগই যেতিয়া প্ৰশ্ন সুধিছিলে, তেন্তে তুমি কোনো প্ৰতিবাদ কৰিব নোখোজা, কাঞ্চনমতী আকৌ উত্তৰ দিছিলে যে সমাজে প্ৰতিবাদ কৰিবলৈ কোনো অধিকাৰ দিয়া নাই। গতিকে দেখা গৈছে যে কাঞ্চনমতীয়ে সমাজখনক কিছু পৰিমাণে হ'লেও ভয় কৰে। মাক বাপেকলৈও তেওঁ মাক বাপেকৰ কথা বা সমাজৰ কথা তেওঁ মানি চলিবলৈ ইচ্ছাও কৰে। আৰু সেইকাৰণে মাক বাপেকে যেতিয়া অনংগলৈ সুন্দৰ কোঁৱৰলৈ তেওঁক বিয়া দিছে, অনংগক ভাল পোৱা স্বত্বেও কিন্তু তেওঁ সুন্দৰ কুমাৰৰ লগতে সুন্দৰ কোঁৱৰৰ লগতে তেওঁ বিয়া হৈছে। কিন্তু বিয়া হোৱাৰ পিছতো তেওঁ যে অনংগক ভাল পায় সেই কথাখিনি তেওঁ কিন্তু স্পষ্টভাৱে সুন্দৰ কোঁৱৰক জনাই দিছে। কাঞ্চন কুমাৰীৰ মানসিক সংযমো কিন্তু অসাধাৰণ। তেওঁ অন্তৰত বেদনা ৰাখিছে, কিন্তু যেতিয়া অনংগই তেওঁক এই কথাবিলাক সুধিছে, প্ৰশ্ন সুধিছে, তেওঁ কিন্তু সাধাৰণ এগৰাকী প্ৰেমিকাৰ নিচিনাকৈ কান্দি কান্দি ভাগৰি পৰা নাই। তেওঁ দৈৱিক প্ৰভাৱ মানি লৈছে আৰু দাৰ্শনিকৰ নিচিনা তেওঁ হৈ পৰিছে। জ্যোতিপ্ৰসাদে সেইকাৰণে তেওঁৰ সংলাপত এনেদৰে দিছেও যে কাৰো সপোন কোনেও ভাঙিব নোৱাৰে। গতিকে জ্যোতিপ্ৰসাদৰ এটা সত্তা কাঞ্চনমতীৰ চৰিত্ৰৰ মাজেৰেও প্ৰকাশ পাইছে। আৰু তেওঁ স্পষ্টবাদী, বিবাহৰ ক্ষেত্ৰত মা দেউতাকৰ আদেশ মানিছে, কিন্তু বিয়াৰ পিছত যেতিয়া তেওঁ স্বামীক অনংগক ভাল পোৱাৰ কথা জনাইছে আৰু সুন্দৰ কোঁৱৰৰ সৈতে আলাপ কৰিছে, তেতিয়া সুন্দৰ কোঁৱৰে তেওঁক প্ৰশ্ন সুধিছে যে বিবাহ আৰু ভালপোৱাৰ পাৰ্থক্য কি। তেতিয়া কাঞ্চনমতীয়ে উত্তৰ দিছে যে বিবাহৰ দ্বাৰাই শাৰীৰিক সম্বন্ধ ঘটে আৰু মানসিক সম্বন্ধ হ'বই লাগিব বুলি সমাজে ধৰি লয়।
আৰু নিৰ্দেশ কৰে। কিন্তু ভালপোৱা মানসিক সম্বন্ধ, শাৰীৰিক সম্বন্ধ তাৰ উদ্দেশ্য নহ'বও পাৰে। গতিকে এই যে সমাজৰ নিৰ্দেশনাৰ কথা, এই কথাখিনি জ্যোতিপ্ৰসাদে কাঞ্চনমতীৰ সংলাপত স্পষ্টভাৱে দেখুৱাই দিছে। তেতিয়া সুন্দৰ কোঁৱৰে আকৌ তেওঁ সুধিছে যে সমাজে যালৈ তোমাক বিয়া দিছে তাকে ভালপোৱা সমাজৰ নিৰ্দেশ। তেতিয়া কাঞ্চনমতীয়ে কি উত্তৰ দিছে মই অকণমান কৈ দিছোঁ, যে অন্তৰতম প্ৰদেশৰ বিষয়ে সমাজে যদিও নিৰ্দেশ দি গৈছে, সমাজে তাক চবলৈ চন্তৰি নপঠিয়ায়। কাৰণ আমি বিয়া হৈছোঁ, আমি কেনেকৈ থাকোঁ এই কথাটো আৰু সমাজেতো নাচায়। কাৰণ সমাজে ধৰি ল'ব যে বিবাহ এটা তিৰোতাই বাহিৰা নিয়মবোৰ ৰীতিমতে কৰে নে নকৰে, তাৰ কাৰণে সমাজে কিন্তু যথেষ্ট চোৰাং চোৰা নিৰ্মাণ কৰে। এইখিনিত আপোনাক কথা এটা সুধিব বিচাৰিছোঁ, এই যি যি সংলাপ, হয় যি সংলাপেই পালোঁ সেইটোতো একেবাৰে আধুনিক আধুনিক যুগৰ কথা। হয় হয়, কাৰণ এই যিটো অন্তৰতম প্ৰদেশৰ কথা ক'লে, এইটো কি আজি আমি যি আমি আমাৰ যিবোৰ বৈবাহিক সম্বন্ধ, আমি বাহ্যিকভাৱে আমি সকলো সুখী, কিন্তু ভিতৰ আমাৰ ভিতৰৰ আমাৰ অন্তৰাত্মা, হয় হয়, স্বামীয়ে স্ত্ৰীৰ ভিতৰৰ মানুহগৰাকী বা মানুহজন কেনেকুৱা গম নাপায়, চিনি পাইছেনে, সেইটো এটা ডাঙৰ প্ৰশ্ন। তেওঁৰ প্ৰতি আনৰ প্ৰতি কিবা কোনোবাৰ আসক্ত হ'ব পাৰে নে নাই, সেইটো এটা বেলেগ কথা। কিন্তু এই ধৰি লওক মানে কি স্বামীগৰাকী হয়তো পত্নীগৰাকীক তেওঁ নিজৰ অন্তৰতম প্ৰদেশৰ কথা হয়তো মানে তেওঁৰ ভিতৰৰ মানুহজনক হয়তো একেবাৰে হয়তো উলিয়াই দিয়া নাই, বা পত্নীগৰাকীও হয়তো তেওঁ পতিৰ আগত হয়তো তেওঁ ভিতৰৰ মানুহগৰাকী। এই আমি আজি আমি আমাৰ এটা সামাজিক এটা সত্তা আছে, আমাৰ ব্যক্তিগত সত্তা আছে, গতিকে এই তাৰ মাজত আমি দুদুল্যময় যিটো স্থিতি, সেই স্থিতিৰ কথাই হওঁ তাহানিতে তেওঁতো বিংশ শতিকাৰ পঞ্চম দশকতে চতুৰ্থ পঞ্চম দশকতে ভালেখিনি তেওঁ ৰচনা কৰিছিলে নহয় জানো। গতিকে সেই সময়ছোৱাৰ ভিতৰতে চাওক তেওঁৰ সেই যিটো দৃষ্টিভংগী, আৰু আমি এতিয়া একবিংশ শতিকা পাইছোঁ। একবিংশ শতিকাত আমাৰ যেতিয়া মানুহৰ যিটো সম্পৰ্ক, যিটো সূক্ষ্ম যিটো দৃষ্টিভংগীৰে যিটো চোৱা হয়, সেই বস্তুখিনি এতিয়া এতিয়া আলোচনাৰ বিষয় হৈছে। কিন্তু ইয়াত হওঁ তাহানিতে অসমীয়া সাহিত্যৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ তেতিয়াহে বস্তুটো উত্থাপন কৰিব। জ্যোতিপ্ৰসাদে প্ৰতিগৰাকী নাৰীৰ মাজেৰে এটি মানে নাৰী সত্তা তেওঁ দেখুৱাইছে, আৰু তেওঁৰ যিটো স্পষ্টবাদী মন, যুক্তিবাদী মন, সেই যুক্তিবাদী মনটো তেওঁ নাৰী চৰিত্ৰবিলাকৰ মাজেৰে দেখুৱাইছে। গতিকে চিন্তা কৰিলে বৰ আচৰিত লাগে যে সেই তাহানিতে, সেই তেতিয়াই যে যিটো আধুনিক যিটো নাৰী সত্তা, যিটো আধুনিক যিটো আমি এতিয়া হয়তো ফেমিনিষ্টসকলে হয়তো এনেকুৱা কথা কিছুমান হয়তো আলোচনা কৰে, আৰু সেইকাৰণে নাট্য জীৱনৰ আৰম্ভণিৰে পৰা জ্যোতিপ্ৰসাদে কিন্তু স্বাধীন আৰু স্পষ্ট মনৰ আদৰ্শ নাৰীৰ চৰিত্ৰ তেওঁ অংকন কৰিবলৈ চেষ্টা কৰিছে। আৰু সেইকাৰণে বোধহয় তেওঁ কাৰেঙৰ লিগিৰিত কাঞ্চনমতীৰ জৰিয়তে দি তেনেকুৱা এগৰাকী নাৰীক তেওঁ সৃষ্টি কৰিছে। আৰু কাঞ্চনমতীৰ সংলাপৰ মাজেৰে জ্যোতিপ্ৰসাদৰ যিটো মন বা তেওঁৰ স্বাধীন মন, সেই স্বাধীন মনটো প্ৰকাশ কৰিছে বুলি আমি ভাবিব। গতিকে তাত তাৰমানে তেওঁ নিজৰ যিটো সম্পূৰ্ণ ব্যক্তিত্ব দুটা ভাল, মানে কাৰেঙৰ লিগিৰি শেৱালীৰ মাজেদি এটা ভাল তেওঁৰ সেই শিল্পী সত্তাটো, আৰু যিটো স্বাধীন যিটো মানে যিটো স্পষ্টবাদী মন, সেইটো আপোনাৰ কাঞ্চনমতী, অৰ্থাৎ দুগৰাকী চৰিত্ৰৰ মাজত মানে সেইটো মানে আপোনাৰ ভগাই দিছে, ভগাই দিছে। আৰু এনেকুৱা হ'ব পাৰে নেকি তেওঁ সেই সমসাময়িক পাশ্চাত্য কোনোবা বিশিষ্ট নাট্যকাৰৰ দ্বাৰা প্ৰভাৱিত হৈছিল? প্ৰভাৱ পৰিছে, মই এইখিনি কথা পিছলৈ আনিম। প্ৰথমতে মই অকণমান শেৱালীৰ কথাখিনিও ইয়াতে আলোচনা কৰি লওঁ, তাৰপিছত আমি ধৰক ইবছেন বা শ্বেক্সপিয়াৰৰ নাটকত বা বাৰ্নাৰ্ডছৰ নাটকত কেনেদৰে পৰিছে সেইখিনি কথা আমি আকৌ আনিম। যে নাটকৰ আনটো চৰিত্ৰলৈ যদি আমি চাওঁ, সেই চৰিত্ৰটোকেই কিন্তু আমি নাটকৰ নায়িকা বুলি ক'ব লাগিব। কাৰণ কাৰেঙৰ লিগিৰি বুলি তেওঁ লিখিছে, আৰু জ্যোতিপ্ৰসাদৰ নাটকৰ বৈশিষ্ট্যবিলাকলৈ যদি আমি চাওঁ, তেতিয়াহ'লে দেখা পাম যে তেওঁৰ প্ৰত্যেকখন নাটকেই নাৰী প্ৰধান।